নমস্কার, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে অসম লাইভ 24। যিহেতু আজি আৰক্ষী নিযুক্তিৰ যি ফলাফল, এই ফলাফল ঘোষণা কৰিছে আৰু 24/4/2022 চনতে স্থাপিত অনুষ্ঠিত হোৱা যি UB আৰু AV এক্সাম আছিলে, কমাণ্ডো SI এক্সাম আছিলে, সেই এক্সামত লখিমপুৰ জিলাৰ নাওবৈচাৰ এক সুনাম কঢ়িয়াই আনিছে। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ লখিমপুৰ জিলাৰ নাওবৈচা সমষ্টিৰ কাৱৈ বুলুকাত। আৰু কাৱৈ বুলুকাত দেখিবলৈ পোৱা গৈছে যে যি এটি দৰিদ্ৰ পৰিয়ালৰ, আচলতে একেবাৰে দৰিদ্ৰ পৰিয়ালৰ মিচিং জনজাতিৰ এটা লোকে, এক যুৱকে আচলতে দুটাকৈ পদত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। আৰু মই এই মুহূৰ্তত সমগ্ৰ পৰিৱেশটো দেখুৱাবলৈ আহ্বান জনাম কেমেৰা পাৰ্চন সহযোগীক, যে এনেদৰে আচলতে গাঁওবাসীয়ে উৎফুল্লিত হৈ পৰিছে আৰু এই ল'ৰা, আচলতে এই যুৱকজনক উৎসাহ উদ্দীপনা দিয়াত ব্যস্ত হৈ পৰিছে একাংশ লোক। আৰু আচলতে এইখন অঞ্চলৰ পৰা হয়তো পোনপ্ৰথমবাৰৰ বাবে ছিলেকশ্যন হৈছে বুলি ইতিমধ্যে উৎফুল্লিত হৈ পৰিছে এইসকল লোকে। আচলতে মই কেমেৰা পাৰ্চনক সহযোগী সামগ্ৰী পৰিৱেশটো দেখুৱালোঁ। আৰু মই পোনপ্ৰথমে মই এই যুৱকজনৰ দেউতাকৰ কাষলৈ যাবলৈ বিচাৰিম। কি ক'ব, আপোনাৰ কেনেকুৱা লাগিছে? আপোনাৰ পুত্ৰই আচলতে যি সুনাম কঢ়িয়াই আনিছে আৰু চাকৰি নিযুক্তিৰ যি পৰীক্ষা আছিলে, পৰীক্ষা ফলাফলত উত্তীৰ্ণ হৈছে, কেনেকুৱা লাগিছে আপোনাৰ? ভাল লাগিছে আৰু, এই ৰাইজেও মানে আশীৰ্বাদ কৰিছে আৰু চবে কৈছে আৰু পাব লাগে আৰু পাইছেও বাৰু, সেইকাৰণে মোৰ ভাল লাগিছে, চবে ৰাইজেও ভাল পাইছে, এইটোৱে আৰু। কি আগৰ পৰাই আশা আছিলে নেকি যে আপোনাৰ পুত্ৰ এনেকুৱা এটা বিষয়ত উত্তীৰ্ণ হ'ব বা এনেকুৱা ক্ষেত্ৰত গৈ সুনাম কঢ়িয়াই আনিব বুলি? অঁ, এইটো আশা আছে বাৰু, এইকাৰণে মই চেষ্টা কৰি আছোঁ, তাৰ কাৰণে এই চেষ্টাৰ ফলটো পাইছে বাৰু এতিয়া ৰিজাল্টটো আহিলে, আৰু এইটোৱে আৰু মোৰ ভাল পাইছোঁ আৰু এতিয়া। এনেই আপুনি কি কৰে? মই এনেই হাজিৰা কৰোঁ, জাষ্ট এতিয়াই মই অৰুণাচলৰ পৰা আহি আছোঁ, এনেই ৰিজাল্টটো শুনি পায় কাৰণে মানে মই কিবা এটা মেনেজ কৰিব পাৰোঁ, টকা পইচা এটা কিবা আছে, সেইকাৰণে মই আহিছোঁ এতিয়া জাষ্ট। হয়, নিশ্চিতকৈ ক'ব লাগিব যে অৰুণাচলত কৰ্মৰত এইজন ল'ৰাৰ পিতৃ আচলতে অৰুণাচলত কৰ্মৰত আছিলে আৰু অৰুণাচলত কাম কৰিয়ে পোহপাল দি আছিলে এই ঘৰক। আৰু এই সময়তে আচলতে যি পুত্ৰই যি সুনাম কঢ়িয়াই আনিলে, যি অৰ্জন কৰিবলৈ সক্ষম হৈছে, আচলতে চাকৰি দুটাকৈ পৰীক্ষাত উত্তীৰ্ণ হৈছে, কমাণ্ডো আৰু UB। আৰু আচলতে মই ল'ৰাটোৰ কাষলৈ যাব বিচাৰিম, তুমি কি ক'বা, কেনেকুৱা লাগিছে? তুমি কিমান কষ্টৰ ফলত, কিমান ত্যাগৰ বিনিময়ত আজি তুমি উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছা? নমস্কাৰ, প্ৰথমে অসম লাইভ 24ক বহুত বহুত ধন্যবাদ থাকিল আমাৰ এই ভিতৰ অঞ্চলত লোৱাৰ বাবে, আমাৰ সুখবৰটো ৰাইজক দেখুৱাৰ বাবে। প্ৰথমে ক'ব বিচাৰিছোঁ যে কষ্ট সদায় মিঠা, আজি কষ্ট পাইছোঁ, বহুত ভাল লাগিছে, গাঁৱৰ ৰাইজ আশীৰ্বাদ দিছে, সকলোৱে কৈছে পাব লাগে, পাবই, এইকাৰণে আজি পাই বন্ধু ভাল লাগিছে। তোমাৰ এই সফলতাৰ আঁৰত কোনোবা আছে নেকি? হয়তো তোমাক কোনোবাই উৎসাহ উদ্দীপনা দিছিলে বা তোমাক আগুৱাই যাবলৈ সহায় কৰিছিলে, তেনেকুৱা? নিশ্চয়, প্ৰথমে মা দেউতাক প্ৰথমে বহুত বহুত ধন্যবাদ জনাব লাগিব, আৰু প্ৰথমে গাঁৱৰবাসীক সকলোৱে আশীৰ্বাদ দিছে, যাৰ পৰা মই আজি উৎসাহেৰে পাছ কৰিব পাৰিছোঁ, উত্তীৰ্ণ হ'ব পাৰিছোঁ এই স্থানত। নিশ্চিতকৈ, যে যি মা দেউতাক আচলতে ক্ৰেডিট দিছে আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে যে এই গাঁওবাসীয়ে আচলতে এক উৎফুল্লিত হৈ পৰিছে, আচলতে এইখন গাঁৱৰ পৰাই কমাণ্ডোৰ নিচিনা এটা পদত নিযুক্তি পোৱাৰ যি ফলাফল পৰীক্ষা আছিলে, এই পৰীক্ষাত ফলাফলত সুনাম কঢ়িয়াই আনিছে। আৰু গাঁওবাসী আছে, তেখেতৰ মোমাই আছে, তেখেতৰ পৰা মই কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম, কি ক'ব, যিহেতুকে আপোনাৰ ভাগিন ল'ৰাটোৱে সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। নিশ্চয়, আজি বিশেষকৈ চন্দনৰ যিটো সফলতা, অসম আৰক্ষী নিযুক্তি পৰীক্ষাত যিহেতু সফলভাৱে সফল লাভ কৰিছে, তেখেতৰ সফলতাক লৈ আমি সঁচাকৈ গৌৰৱান্বিত, আনন্দিত। আৰু এইক্ষেত্ৰত এটা কথা মই ধন্যবাদ দিব বিচাৰিছোঁ যে অসম চৰকাৰক বিশেষকৈ, ইমান নিকা আৰু নিযুক্তিৰে, নিকা আৰু স্বচ্ছৰে যি নিযুক্তি প্ৰক্ৰিয়া নিয়মৰ মাজত নিযুক্তি দিছে, এই ক্ষেত্ৰত মই পোনপ্ৰথমে অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে DGP মহোদয়ক অশেষ অশেষ ধন্যবাদ। আৰু এই প্ৰজন্মই যাতে চাওক যে ভৱিষ্যতে এনেকুৱা ধৰণে দৰিদ্ৰ লোকৰ বা দৰিদ্ৰ সীমাৰেখাৰ তলৰ ল'ৰা ছোৱালীয়ে যাতে নিকা আৰু স্বচ্ছতে লাভ কৰিব পাৰে, তাৰে কামনা কৰিছোঁ, ভৱিষ্যতে হোৱা দিনবিলাকত যাতে উঠোৱা প্ৰজন্মই চেষ্টা কৰে। হয়, গাঁওবাসীও আছে, তাৰ আগতে মই সমগ্ৰ যি ঘৰৰ পৰিৱেশ, সেই ঘৰৰ পৰিৱেশ দেখুৱাবলৈ কেমেৰা পাৰ্চন সহযোগীক আহ্বান জনাম, যে আচলতে এয়া ঘৰ,
এয়া ঘর আসলতে এখন ঘরের পরাই এই চন্দন মিলি নামৰ এই যুবকজনে আসলতে আজি যে রিজাল্ট দিছে, আজি যে ফলাফল ঘোষণা করেছে, এই ফলাফলত নিযুক্তি পাবলে সক্ষম হয়েছে। আর মই গাঁওবাসী আছে, গাঁওবাসীর পর কিছু মন্তব্য লোবলে চেষ্টা করিম। দাদা কি কব, যেহেতুকে আপনার গাঁওর এজন যুবকে আসলতে পুলিশের নিচিনা এটা পদত নিযুক্তি পাবলে সক্ষম হয়েছে, কি কব? মোৰ বাই মই ধন্যবাদ পাইছোঁ, ইমান কষ্ট কৰি ল'ৰাটো মোৰ বাইটো আনিছে, ট্ৰেইনিং দি পিনি পাছ কৰি আনিছে, মই ধন্যবাদ পাইছোঁ। আৰু আগবঢ়াব লাগে, ইয়াক দেখি আন একজনক কষ্ট কৰি আগবাঢ়িব লাগে, এইটো কাৰণে ধন্যবাদ পাইছোঁ, জ্ঞাপন কৰি ৰাখিছোঁ। হয় নিশ্চয়, দেখোন এইখন অঞ্চল, এইখন অঞ্চলত আচলতে চন্দন মিলি এক প্ৰেৰণা বুলিয়ে ক'ব লাগিব। প্ৰেৰণা হৈছে আচলতে যুৱক যুৱতীসকলে যে নিজৰ কষ্টৰ ফল যে এদিন পাবই, সেয়া কিন্তু চন্দন মিলিয়ে দেখুৱালে। আৰু আন এগৰাকী ব্যক্তি আছে, তেখেতৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰোঁ, কি ক'ব? মই এইটোৱে নমস্কাৰ, কিন্তু মই এতিয়া ক'ব বিচাৰিছোঁ, কেনেকুৱা চন্দন মিলিৰ কাৰণে আমি বৰ চেষ্টা কৰিলোঁ, চেষ্টাত মোৰ নাতি পৰ্দা হিচাপে আমি অটপ শ্ৰদ্ধা কৰিলোঁ, ৰাইজৰ আগত ঘোষণা কৰিলোঁ, গতিকে তেওঁ ভাল হওক বুলি আমি ঘোষণা ৰাখিলোঁ। এইমতে তেওঁ কাম, গোটেই কামবোৰ ঠিক হৈ গ'ল, এইকাৰণে আমি নমস্কাৰ কৰিছোঁ, ইয়াৰ পৰা আমি জ্ঞাপন দিছোঁ। ঠিক আছে, ধন্যবাদ জানাইছোঁ আপোনাক। আৰু চন্দন মিলি মোৰ কাষত আছে, মই তেখেতৰ পৰা আন এটা প্ৰশ্ন সুধিম। যিহেতুকে তুমি দুই দুটাকৈ এক্সামত উত্তীৰ্ণ হৈছা, গতিকে তুমি কোনটো পদত নিযুক্তি ল'ম বুলি ভাবিছা? হওক, এতিয়ালৈকে ডিচিশ্যনটো লোৱা নাই, এটা গাঁও সকলোৱে আলোচনা কৰিব কোনটো কাৰণে মই উপযুক্ত এই দিশত যাম বুলি ভাবিছোঁ। মানে গাঁওবাসীৰ ওপৰত এৰি দিছে নেকি? নহয়, গাঁও বুলিয়ে ক'ব লাগিব, কিয়নো গাঁৱৰ আশীৰ্বাদ বা গাঁৱৰ মানুহ ফলত আজি এই স্থানত পাবলৈ সক্ষম হৈছোঁ। আমি শুনিছোঁ যে তুমি ইয়াৰ আগতেও তুমি আৰ্মিৰ কাৰণে এক্সাম দিছিলা আৰু তাতো সফল কঢ়িয়াই আনিবলৈ সক্ষম হৈছিলা, কিন্তু কিবা? হয়, মই 2020তে আৰ্মি দিছিল ইণ্টাৰভিউ, আজি প্ৰায় 1.5 বছৰ ৱেইট কৰাৰ পিছতো এক্সামটো নহ'ল, যিটো অগ্নিবীৰ ওলোৱাৰ বাবে এক্সামটো কেঞ্চেল হ'বলগীয়া হ'ল, এক্সাম নহ'ল। চ' হাই আকৌ এবাৰ মাৰিছোঁ, কিন্তু অগ্নিবীৰ মাৰিছোঁ, ৰিটাৰ্ণ ওল্ড টাইগ আছে বুলি কৈছে। তুমি লিখা পঢ়া কিমান কৰিছা? মই এইবাৰ BA ফিফ ছেমত আছোঁ। হয়, আৰু ঘৰত কোন কোন আছে? গাঁও মা দেউতা, বাইটে এজন আৰু দাদা এজন আৰু মই। তুমি আজি উত্তীৰ্ণ হৈ নিজক কি বুলি ভাবিছা? মই প্ৰথমে নিজকে ৰাইজৰ আশীৰ্বাদতে উত্তীৰ্ণ হ'ব পাৰিছোঁ, এইটো বহুত বহুত ধন্যবাদ। অকলে মোৰ আশাত আছিলে যে গাঁৱৰ মই প্ৰথমবাৰৰ কাৰণে এই স্থানত উপস্থিত হৈছোঁ, সেইকাৰণে ভাল লাগিছে। আৰু ৰাইজক কেনেদৰে সেৱা আগবঢ়াব আমাক অলপ জনাই দিবা? ৰাইজকতো সদায় সেৱাত থাকিবই, ৰাইজৰ যোগেদি আজি মই ইয়াৰ স্থানত পাইছোঁ। হয়, নিশ্চিতকৈ ক'ব লাগিব যে ৰাইজৰ যি সেৱা, এই সেৱাৰ বাবে আচলতে নিজৰ জীৱনটো উৎসৰ্গ দিয়াৰ এটা পৰ্যায় আহি পৰিছে, যিহেতুকে ৰাইজৰ হকে কাম কৰিব আৰু ৰাইজে আচলতে এই গাঁওবাসীয়ে যেনেদৰে সহায় সহযোগিতা আগবঢ়ালে, তাক ধন্যবাদ জনালে চন্দন শৰ্মা, চন্দন মিলিয়ে আচলতে। মই পুনৰবাৰ এই চন্দন মিলি তথা এই অঞ্চলবাসীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু অসমৰ যি ল'ৰা ছোৱালী আছে, যি যুৱক যুৱতী আছে, এই যুৱক যুৱতীসকলে আচলতে চন্দন মিলিৰ নিচিনা এনেকৈ যি দৰিদ্ৰ সীমাৰেখাৰ তলত আৰু দৰিদ্ৰ যুৱক যুৱতীসকল আছে, এইসকলে একতাত প্ৰেৰণা ল'ব লাগে, কিয়নো দৰিদ্ৰই যে হেঙাৰ হ'ব নোৱাৰে ইয়াকিৰো কিন্তু প্ৰমাণ কৰি দেখুৱালে চন্দন মিলিয়ে।